কইলাল কি হল শুনিছো ৰমেন ব্লগাৰ হল কি ব্লগাৰ আরে ইউটিউবত যে ভিডিও দিয়ে সেইবোৰকে ব্লগাৰ বুলি কয় হে সেইবোৰ ইউটিউবাৰ বুলিহে কয় নহয় ব্লগাৰ বুলিও কয় সিহঁতক অ হয় চাগে ক'ব পাৰে শুনিছো ৰমেনো ব্লগাৰ হৈছে বোলে হে হয় জানো অ হয় আকৌ সি সেইদিনাখন তাৰ লিংকটো মোক দিছে আকৌ ইউটিউবৰ মোকচোন নাই দিয়া দিব দিব সি ইনেও ছাবস্ক্রাইবাৰ বঢ়াব ৰ দেই তালে ফোন এটা কৰি চাওঁ কৰ হেল্ল' ৰমেন ক'ত আছ এই মই ঘৰতে আছোঁ ওলাই নাহো নেকি এইপিনে ক'ত আছনো তহঁতি এই লালৰ ঘৰৰ ওচৰতে আছোঁ আহা যদি আহ গৈছোঁ ৰ এই ওলাই গৈছোঁ যদি ব্লগ এটা বনাই যাওঁ ৰ তো হেল্ল' গাইছ অ' এ চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মানে মানে মই ওলাই আহিছোঁ লগৰকেইটাৰ ওচৰলৈ তো লগৰকেইটাৰ লগত কি কৰি থাকোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব যাওঁ যাওঁ সেইটো ফোন কৰি আছে পাই সেইটো চা চা ব্লগাৰটো আহিছে কোনটো চাওঁ সি ব্লগে বনাই আছে চাগে তো গাইছ মানে মানে মই লগৰকেইটাৰ ওচৰত পাইছোঁহি আজি সিহঁতকো আপোনালোকৰ আগত চিনাকি কৰি দিম ঐ ৰমেন কি কৰি আহিছ তই এই মানে মই ইউটিউব চেনেল এটা খুলিলোঁ নহয় তাৰে কাৰণে ব্লগ এটা বনাইছোঁ আৰু আমাৰ আকৌ তুলিবি আকৌ আজি তুলিম বুলি আহিছোঁ তহঁতৰ ওচৰলৈ আবে তই আগতে ক'ব লাগে না ফটা চিটা ড্ৰেছটো পিন্ধি আহিছোঁ এনেকৈ কিবা ইউটিউবত উঠিব পাৰি নেকি হয়তো না আকৌ তই আগতে ক'ব লাগে না ষ্টাইলটো আহিলে টিন হ'ব দে আজিলৈ এনেকৈ তুলিম হে আমাৰ কিবা লাজ নালাগিব নি এনেকৈ তুলিলে লাজ লাগিব দেই আজি নুঠো আমি আরে তহঁতি বুজা নাই তহঁতি কৈ দিবি আকৌ আমি দুখীয়া মানুহ বুলি তেতিয়া চেনেলটো বেছি ভাইৰেল হ'ব তহঁতি নাজানোই দেই একেবাৰে হ'ব হ'ব বনা বনা বনাইছোঁ তহঁতি নামটো কবি দেই তহঁতৰ নামটো সুধিম মই তো গাইছ মই লগৰকেইটাৰ ওচৰত পাইছোঁহি সিহঁতৰ নামটো আপোনালোকৰ আগত পৰিচয় কৰিব লৈছোঁ আপোনালোকে এই বগা ল'ৰাটো দেখিছেনে ইয়াৰ নামটো তই কৈ দে তোৰ নামটো কি তো হেল্ল' গাইছ মোৰ নামটো লাল চবেই মোক লাল বুলিয়েই মাতে আৰু এই ৰঙা ল'ৰাটো দেখিছেনে আপোনালোকে তো হেল্ল' গাইছ মোৰ নামটো বাবলু চবেই মোক বাবলু বুলিয়েই মাতে আৰু হেল্ল' গাইছ মোৰ নামটো ৰমেন আপোনালোকে ৰমেন বুলিয়েই মাতিব তো গাইছ মানে আমি তিনিটা একেলগে পঢ়োঁ আৰু একেলগে কলেজ অহা যোৱা কৰোঁ গতিকে আমি তিনিটা গোটেই বৰ খাচ বন্ধু আৰু হয়নে কি ৰাইজসকল লাল কিবা এটা কবি নেকি কৈ দিওঁ আৰু তো বন্ধুসকল আপোনালোকে যদি ভিডিঅ'টো চাই আছে তেনেহ'লে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব ইয়াৰ নতুন চেনেলটো ঐ এলে আৰু বাবলুৱে সেইটোৱে আৰু লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব ঐ এ চেনেলটো তো ৰাইজসকল ধন্যবাদ ভিডিঅ'টোত ভাল লাগিলে আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু না কি ঐ হ'ব দে আন্ধাৰে হ'ল যাওঁ আৰু দেই ময়ো যাওঁ কটা কাগজতে সপোন বিলাক ৰাখিম মিছা চাল মাৰি নিদো নিজক ফাকি যে পতকা নাথাকিলেও সপোন বহুত বাকী আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম।